চহৰৰ কথাটো বাদেই দিলোঁ গাঁও অঞ্চলতো আজি আজিকালি প্ৰায়ভাগ ঘৰেই পকী হৈছে কেঁচা ঘৰ প্ৰায় দেখিবলৈ পোৱা নাযায় গতিকে পকীঘৰ এটা বনাওঁতে মাটিৰ পৰা প্লিণ্টলৈকে প্ৰথম বিমলৈকে মানে যিখিনি আমি প্লিণ্ট বুলি কওঁ য'ৰ পৰা আমাৰ ফ্ল'ৰ আৰম্ভ হয় সেই প্লিণ্টটোৰ ভিতৰতনো কিমানখিনি মাটি খাব সেই বিষয়ে আমাৰ সকলোৰে জানিবলৈ মন যায় আৰু জানিলে আপুনি নিজেই কৰি দিব পাৰিব আপোনাক যোনে মাটি যোগান ধৰিব প্লিণ্টটোত ভৰাবৰ কাৰণে তেখেতক আপুনি নিজেই কৰি দিব পাৰিব যে ইমান গাড়ী মাটি লাগিব ইমান চি এম বা চি এফটি মাটি লাগিব আপুনি ইমান গাড়ী মাটি লৈ আহিব আৰু এই হিচাপটো যদি আপুনি জানি থয় তেতিয়াহ'লে অকল প্ৰিণ্টৰ ক্ষেত্ৰতে নহয় যদিহে এটা পুখুৰী মাৰিব বিচাৰে বা পুখুৰী এটা ভৰাব মাটি ভৰাব বিচাৰে তেতিয়াহ'লেও সেইটো হিচাপৰে কেলকুলেশ্যন কৰিলেই হ'ব আৰু যদিহে ক'ৰবাত আপুনি দ দ প্লট এটা লৈছে মাটি কিনিছে তেতিয়াহ'লে সেই প্লটটো ভৰাবলৈও আপুনি সেইটো হিচাপৰে মাটি কেলকুলেশ্যন কৰিব পাৰিব যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰি দিব আৰু যদি এনেকুৱা ধৰণৰ বিষয়ৰ ওপৰত কিবা প্ৰশ্ন থাকে আপোনাৰ তেতিয়াহ'লে কমেণ্ট কৰি সুধিব পাৰে লগতে যদিহে চেনেলত প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে ভিডিঅ' তলত থকা অংশত ছাবস্ক্ৰাইব বন ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেলটো অন কৰি অল কৰি ল'ব তেতিয়াহ'লে মই চেনেলত যেতিয়া এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰি তেতিয়া প্ৰথমে আপুনি নটিফিকেশ্যন পাই যাব যাব আৰু এতিয়া বেছি পলম নকৰিব মোৰ অংশৰ বেলেগ বাঢ়ি যাওঁ ধৰি ল'ল এইটো এটা প্ৰিণ্ট এইটো এটা আৰ চি চি ঘৰৰ প্ৰিণ্ট এই প্ৰিণ্টটোৰ ভিতৰত কিমান গাড়ী বা কিমান ট্ৰেক্টৰ মাটি খাব সেই বিষয়ে যদি আমি কেলকুলেশ্যন কৰিবলগা হয় তেতিয়াহ'লে আমি কেনেদৰে কেলকুলেশ্যন কৰিম আৰু সেই কেলকুলেশ্যনটো বা মই অংকটো জানিবলৈ হ'লে প্ৰথমে আমি জানিব লাগিব কম্পেক্টেড কণ্ডিশ্যন অফ চইল আৰু লুজ কণ্ডিশ্যন অফ চইল মানে কি সেই বিষয়ে আমি ভালদৰে প্ৰথমে জানি ল'ব লাগিব কম্পেক্টেড কণ্ডিশ্যন অফ চইল মানে হৈছে এই যিটো আমি প্ৰিণ্ট দেখিছোঁ এই প্ৰিণ্টটো প্ৰিণ্টটোৰ উপৰিভাগত যিটো বিম আছে সেই বিমলৈকে যিমানখিনি মাটি ভৰিব বা যিমানখিনি মাটি ইয়াতে লাগিব তাকে কম্পেক্টেড সেই ভলুমটোকে কম্পেক্টেড কণ্ডিশ্যন অফ চইল বুলি কোৱা হ'ব আৰু লুজ কণ্ডিশ্যন অফ চইল মানে হৈছে এই যিটো ভীম আছে আমাৰ প্ৰিণ্টৰ ওপৰত ভীম বিমলৈকে যদি আমি ভীমৰ বৰাবৰ যদি আমি মাটি ভৰাই দিওঁ তেতিয়াহ'লে দাবি গৈ হয়তো কিছু পৰিমাণে এক ফুট বা আধা ফুট মাটি দাবি দাবি যাব মানে ভীমৰ তললৈ দাবি যাব মানে প্ৰিণ্টৰ ভিতৰত সোমাই যাব তেতিয়াহ'লে আমি কি কৰিব লাগিব বিমৰ পৰা প্ৰিণ্টৰ পৰা কিছু পৰিমাণে আমি মাটিৰ ওপৰত উঠাই ৰাখিব লাগিব আৰু সেই উঠাই ৰখা পৰিমাণটোকে লুজ কণ্ডিশ্যন অফ চইল বুলি কোৱা হয় কিছু পৰিমাণে বিমতকৈ মাটিৰ ওপৰত উঠাই ৰাখিলেহে সেইটো মাটি দাবী গৈ বিমৰ বৰাবৰ হ'ব আৰু কিমান পৰিমাণৰ মাটিৰ ওপৰত উঠাই ৰাখিব লাগিব বা কিমান পাৰ্চেণ্ট মাটি ওপৰত বিমতকৈ ওপৰত উঠাব লাগিব সেই বিষয়ে এটা হিচাপ আছে বা এটা অংক আছে সেই বিষয়ে আমি আলোচনা কৰোঁ আহক প্ৰথমে আমি এই প্ৰিণ্টটোৰ কম্পেক্টেড কণ্ডিশ্যন অফ চইল বা মাটি কিমান লাগে সেই বিষয়ে যদি জানিবলৈ হয় তেতিয়াহ'লে প্ৰিণ্টটো তিনিটা দিশ লেনথ ব্ৰেথ আৰু হাইট এই তিনিটা দিশ প্ৰথমতে জুখি ল'ব লাগিব ধৰি লওক হ'ল এই প্লিণ্টটোৰ লেন্থ মানে দীঘলটো পালোঁ আমি চল্লিছ ফুট আৰু প্লিনটোৰ বহল মানে ব্ৰেথটো ইয়াৰে ব্ৰেথটো আমি ধৰি লওঁ বাইছ ফুট আৰু হাইটটো মানে প্লিণ্টটোৰ অখটো পালোঁ আমি দুই ফুট এতিয়া ইয়াৰে এই তিনিটা জোখৰ লেন্থ ব্ৰেথ আৰু হাইট এই তিনিটা জোখৰ যদি আমি অংকটো কৰোঁ তেতিয়াহ'লে ট'টেল ভলুমটো মানে মাটিটো ইয়াত কিমান পৰিমাণৰ মাটি খাব প্লিণ্টটোত সেই পৰিমাণটো আমি গম পাই যাম প্ৰথমতে আমি হিচাপ কৰি আছোঁ কম্পেক্টেড কণ্ডিশ্যনত প্লিনটোত কিমান পৰিমাণৰ মাটি লাগিব বা কিমান ভলিউমৰ মাটি লাগিব তাৰ বাবে আমি লেন্থ ব্ৰেড আৰু হাইট তিনিওটা পূৰণ কৰি ল'ব লাগিব লেন্থ পাইছিলোঁ আমি চল্লিছ ফুট তাৰপিছত ব্ৰেড পালোঁ পূৰণ ব্ৰেড ব্ৰেড পালোঁ আমি বাইছ ফুট তাৰপিছত বাইছ ফুট পালোঁ ব্ৰেড তাৰপিছত হাইট পালোঁ আমি দুই ফুট এতিয়া এই তিনিটা অংক যদি পূৰণ কৰি দিয়া হয় তেতিয়াহ'লে আমি পূৰণ ফল পাম সোতৰশ ষাঠি মানে সোতৰশ ষাঠি আমাক ট'টেল ভলুম ইমান পৰিমাণৰ মাটি আমাক লাগিব প্লিণ্টটো ভৰাবৰ কাৰণে কম্পেক্টেড কণ্ডিশ্যনত সোতৰশ ষাঠি চি এফটি আমাক মাটি ইয়াত লাগিব এই প্লিণ্টটো ভৰাবৰ কাৰণে এতিয়া এইখিনিলৈকে সকলোখিনি ঠিকে আছিল বা ঠিকে আছে এই অংকখিনি বহু মানুহে জানে বা চি এফ টি কেনেদৰে উলিয়াই সেইখিনি অংক বহু মানুহে জানে কিন্তু ইয়াৰ পিছত লুজ কণ্ডিশ্যনৰ বাবে লুজ কণ্ডিশ্যন অফ চইল মানে লুজ কণ্ডিশ্যনৰ কণ্ডিশ্যনৰ বাবে কিমান পৰিমাণৰ মাটি লাগিব সেই বিষয়ে হয়তো বহুতে এই অংকটো নাজানে এতিয়া আমি ইয়াৰ কাৰণে ভলুম অফ কম্পেক্ট কণ্ডিশ্যন তাৰ লগত কিমান পাৰ্চেণ্ট এড কৰিব লাগিব লুজ কণ্ডিশ্যনত মাটি থাৰ্টি পাৰ্চেণ্ট ইয়াৰ লগত এড কৰি দিব লাগিব কম্পেক্ট কণ্ডিশ্যনৰ লগত থাৰ্টি পাৰ্চেণ্ট মাটি এড কৰি দিব লাগিব সেইটো হ'ব লুজ কণ্ডিশ্যন কম্পেক্ট কণ্ডিশ্যনত আমি অংক কৰোঁতে হিচাপ কৰোঁতে মাটি পাইছিলোঁ সোতৰশ ষাঠি চিয়াপট্টি এতিয়া এই সোতৰশ ষাঠি চিয়াপ্তি চিয়াপট্টিৰ লগত ত্ৰিছ পাৰ্চেণ্ট মাটি এড কৰি দিব লাগিব তেতিয়া আমি লুজ কণ্ডিশ্যনত কিমান পৰিমাণৰ মাটি লাগে সেইটো হিচাপটো পাই যাম লুজ কণ্ডিশ্যনটো এইবাবে ৰখা হয় যে মাটি যিহেতুকে বহি যায় নতুন মাটি লুজ কণ্ডিশ্যনত যদি আমি পিণ্টতকৈ ওপৰত ৰাখি দিওঁ তেতিয়াহ'লে মাটিটো বহি গৈ পিছলৈ মাটিটো প্লিনটোৰ বৰাবৰত আহি যাব বা প্লিনটটোৰ বৰাবৰত ৰৈ যাব এইটো এটা ইঞ্জিনিয়াৰৰ অংক হয় বা হিচাপ হয়তো অকণমান এক দুই ইঞ্চি কেতিয়াবা ইফাল সিফাল হ'ব পাৰে মাটিৰ গুণাগুণলৈ এতিয়া আমি অংকটো কৰি চাওঁ আহক লুজ কণ্ডিশ্যন অফ চইল এক্সট্ৰা থাৰ্টি পাৰ্চেণ্ট এড ফৰ ওৱান চেফটি মানে ওৱান চেফটিত কিমান থাৰ্টি পাৰ্চেণ্ট হ'লে কিমান লুজ কণ্ডিশ্যন এক্সট্ৰা লয় সেইটো আমি চাই লওঁ ওৱান পান থাৰ্টি বাই হাণ্ড্ৰেড ইজুকুৱেল টু জিৰ' পইণ্ট থাৰ্টি চি এফ টি এইখিনিয়ে হ'ল লুজ কণ্ডিশ্যন অফ চইল ইয়াৰ লগত আমি ওৱান টু যোগ কৰিব লাগিব ওৱান মানে ওৱান চি এফ টি প্লাছ এক্সট্ৰা যিটো পালোঁ জিৰ' পইণ্ট থাৰ্টি চি এফ টি মানে আমি যদি এটা প্লিণ্টটোত ওৱান চি এফ টি মাটি ভৰাব লাগে কম্পেকটেড কণ্ডিশ্যনত তেতিয়াহ'লে তাৰ লগত লুজ কণ্ডিশ্যন থাৰ্টি পাৰ্চেণ্ট যোগ কৰি ওৱান পইণ্ট থাৰ্টি চি এফ টি মাটি ভৰাই থ'ব লাগিব তেতিয়াহে সেইটো পিছলৈ বহি গৈ ওৱান চি এফ টি মানে কম্পেক্টেড কণ্ডিশ্যনত প্লিণ্টটোৰ বৰাবৰ আহি যাব দশমিকৰ পিছৰ সংখ্যাকেইটা এটা এটাকৈ পঢ়িব লাগে বুলি এজন বন্ধুৱে মোক শুধৰাই দিছিল ইয়াৰ আগতে যিটো মই বালি আৰু শিলৰ চি এম চি এফ টি কেনেকৈ উলিয়াব লাগে সেই ভিডিঅ'টো চাই কিনে তাতো মই তেনেকৈ কৈছিলোঁ সেইটো ভিডিঅ' চাই তেখেতে মোক শুধৰাই দিছিল গতিকে বাৰে বাৰে ভুল হৈছে তাৰ বাবে বেয়া নাপাব এক দশমিক তিনি শূন্য চি এফ টি এতিয়া আমি মেইন অংকটো কৰিছা হওক কমপ্লেক্টেড কণ্ডিশ্যনত আমি ভলুম পাইছিলোঁ সোতৰশ ষাঠি চি এফ টি সোতৰশ ষাঠি পুৰণ ত্ৰিছ পাৰ্চেণ্ট এক্সট্ৰা মানে লিজ কণ্ডিশ্যন ত্ৰিছ হৰণ এশ ইজুকেলটো পাঁচশ আঠাইছ চি এফ টি পালোঁ পাঁচশ আঠাইছ চি এফ টি আমি থাৰ্টি পাৰ্চেণ্ট এক্সট্ৰা পালোঁ ট'টেল ভলুম মানে মাটি প্লেনটোলৈ মাটি কম্পেক্টেড কণ্ডিশ্যনত যিটো পাইছিলোঁ সোতৰশ ষাঠি তাৰ ওপৰত থাৰ্টি পাৰ্চেণ্ট এক্সট্ৰা হ'লে পাঁচশ আঠাইছ চি এফ টি এক্সট্ৰা পালোঁ এতিয়া এই পাঁচশ আঠাইছ চি এফ টিক আমি কম্পেক্টেড কণ্ডিশ্যনত যিটো ভলুম পাইছিলোঁ যিটো মাটিৰ পৰিমাণ পাইছিলোঁ সোতৰশ ষাঠি তাৰ লগত যোগ কৰি দিব লাগিব যোগ কৰি দিলে দুহেজাৰ দুশ অষ্টাশী যিটো অংক আমি পালোঁ এইটো হৈছে লুজ কণ্ডিশ্যন অফ চইল মানে ইমান পৰিমাণৰ মাটি যদি আমি প্ৰিণ্টত ভৰাই থৈ দিওঁ তেতিয়াহ'লে সেইটো মাটি বহি গৈ লুজ কণ্ডিশ্যন অফ চইলটো বহি গৈ পিছলৈ কম্পেক্ট কণ্ডিশ্যন সোতৰশ ষাঠি ছিয়াপিত আহি যাব আৰু এই অংকটো আপোনালোকে দুটা তিনিটা কামত ব্যৱহাৰ কৰিব পাৰে যদিহে পুখুৰী এটা ফিল আপ কৰিব লগা হয় বা মাৰিব লগা হয় তাতো এই অংকটো ব্যৱহাৰ কৰিব পাৰে নতুবা যদিহে আপুনি ক'ৰবাত প্লট এটা কিনিছে বা নতুনকৈ মাটি কিনিছে দোৱা মাটি তেতিয়াহ'লে সেই ঠাইখিনিত মাটি ফিল আপ কৰিবলৈ হ'লে তাতো সেই অংকটো ব্যৱহাৰ কৰিব পাৰে অকণমান হয়তো ইফাল সিফাল হ'ব পাৰে বৰ বেছি ব্যতিক্ৰম নহয় কৰি চাব পাৰে অংকটো